নমস্কাৰ সবিশেষলৈ মই প্ৰাঞ্জন ফুকন আপোনালোকক স্বাগতম জনাইছোঁ স্বাভাৱিকভাৱেই নিৰ্বাচন পদূলি পালেহি সেয়েহে স্বাভাৱিকভাৱে সবিশেষৰ বিষয়ো ৰাজনৈতিক কেন্দ্ৰিক হৈ পৰিছে এটা কথা হৈছে আমি বিজেপিৰ কথাটো কৈয়ে আহিছোঁ এতিয়া নিৰ্বাচনলৈ প্ৰায় আৰু কেতিয়া আজি ফেব্ৰুৱাৰী মাহৰ মধ্যভাগ পালেহি মাৰ্চ মাহটো আছে এপ্ৰিলৰ ভিত প্ৰথম সপ্তাহৰ ভিতৰতেই নিৰ্বাচন অনুষ্ঠিত ভোটগ্ৰহণ অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে এতিয়া কথাটো হৈছে এই সময়ত কংগ্ৰেছ নামিছে অসম বচাবলৈ ৰাহুল গান্ধীও আহি বহু কথা কৈ গ'ল শিৱসাগৰত মোদী দুবাৰ আহিলে তাৰপিছত ৰাহুল গান্ধী আহিলে আৰু কংগ্ৰেছে সমগ্ৰ অসমতে অসম বচাও অভিযান আৰম্ভ কৰিছিল এতিয়া কথা হৈছে এইবাৰ পোন্ধৰ বছৰীয়া কংগ্ৰেছৰ শাসনৰ পিছত পৰিৱৰ্তন বিচাৰে ৰাইজে বিজেপিক আনিলে তেনেহ'লে কংগ্ৰেছে আকৌ এইবাৰ বিজেপিক সমালোচনা কৰি পুনৰ ৰাইজৰ কাষলৈ যাবলৈ চেষ্টা কৰিছে এতিয়া কথাটো হৈছে কংগ্ৰেছক ৰাইজে আঁকোৱালি ল'বনে নলয় কংগ্ৰেছক অসমক কিহৰ কাৰণে কংগ্ৰেছে বচাব খুজিছে বা এতিয়াহে মনত পৰিলে নেকি অসমক বচাবলৈ তৃতীয়টো কথা হৈছে ৰাহুল গান্ধীয়ে কিমান আশ্বস্ত কৰিব পাৰিলে অসমৰ ভোটাৰক কাৰণ তেওঁ কা বিৰোধিতা কৰি থৈ গৈছে তেওঁ স্পষ্টকৈ কৈছে চৰকাৰ আহিলে কা আমি বাতিল কৰিম আৰু চাহ শ্ৰমিকসকলৰ সম্পৰ্কতো তেওঁ যথেষ্টখিনি কথা শিশুসকলৰ মিটিঙত ক'লে এতিয়া কথা হৈছে ৰাহুল গান্ধীৰ এই ভ্ৰমণৰ সম্পৰ্কত আমি আলোচনা কৰিম ইয়াৰ লগে লগে কংগ্ৰেছৰ এই অসম বচাও অভিযান সম্পৰ্কত আমি আলোচনা কৰিম মই প্ৰথমতে চিনাকি কৰি দিছোঁ আমাৰ ষ্টুডিঅ'লৈ আজি আমি আমন্ত্ৰণ কৰি আনিছোঁ ৰাতুল কলিতা তেখেত মুখপাত্ৰ কংগ্ৰেছ আৰু আছে ফণী পাঠক তেখেত বিজেপিৰ মুখপাত্ৰ আৰু চম্পক কলিতা তেখেত এ আই ইউ ডি এফৰ এগৰাকী নেতা আৰু লগতে মুখপাত্ৰও স্বাভাৱিকভাৱে যিহেতু কংগ্ৰেছক লৈ আৰম্ভ কৰিছোঁ মই বিষয়টো ৰাতুল কলিতালৈ ঠেলি দিছোঁ ৰাতুল কলিতা আজি নিৰ্বাচন পোৱাৰ সময়তে আপোনালোকৰ মনত পৰিল নেকি অসমক বচাবলৈ চাওক নিৰ্বাচন পোৱাৰ লগে লগে যেতিয়া ভাবিছে কোনোবাই যদি ভাবে যে কংগ্ৰেছে এতিয়া মনত পৰিছে এইটো ফুল হ'ব অসম অসম বচোৱাৰ বাবে কংগ্ৰেছে আগতীয়াকৈ এটা বহুত ডাঙৰ কাম কৰি থৈ দিছে অকল অকল কংগ্ৰেছেই নহয় যেতিয়া কেব উত্থাপন হৈছে মানে লোকসভা যেতিয়া কেব আপোনাৰ পাছ কৰি পেলাই যেতিয়া ৰাজ্যসভালৈ কেব পঠোৱা পঠাইছিলে তেতিয়া গোটেই অসমৰ মানে ধৰক আচুৰ তেতিয়া নেতৃবৰ্গ লুৰিণজ্যোতি গগৈ সমুজ্জ্বল ভট্টাচাৰ্য বা দীপাংকৰ নাথ এইফালে আমাৰ কৃষক মুক্তি সংগ্ৰামী অখিল গগৈ বা এইচ ৱাই চি পিৰ আমাৰ পলশ চামাই ডাঙৰীয়া তেখেতসকলে ৰাহুল গান্ধী ডাঙৰীয়াক সাক্ষাৎ কৰিছিল আৰু সাক্ষাৎ কৰি তেখেতসকলে কৈছিলে যে আমি কেব নামানো অসমৰ এই যিটো কেব তেতিয়াৰ কেবৰ কথা কৈছোঁ মই কেবে অসমৰ জাতীয় অস্তিত্ব একেবাৰে নোহোৱা কৰি পেলাব বা জাতি ধ্বংস কৰি পেলাব গতিকে আমি কেব নামানোঁ তেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই কৈছে যেতিয়া অসম বচোৱাৰ চৰ্তত যেতিয়া অসম বচোৱাৰ কথা আহিছে তেতিয়াহ'লে আমি কেব নামানো আৰু আমিও কেবৰ সম্পূৰ্ণৰূপে ল মানে ৰাজ্যসভাত বিৰোধিতা কৰিম আৰু সেইমৰ্মে কথা হ'ল যেতিয়া ৰাজ্যসভাত উত্থাপন কৰা কথা আছিল কিন্তু সেইখিনি সময়তে আমাৰ প্ৰদেশ কংগ্ৰেছৰ সন্মানীয় সভাপতি ৰিপুণ বৰা ডাঙৰীয়াৰ সিংহগৰ্জনত বিজেপিয়ে কিন্তু এই ৰাজ্যসভাত মানে কেব উত্থাপন কৰিব নোৱাৰিলে কিন্তু শেহতীয়াভাৱে তেখেতসকলে যেতিয়া লোকসভাত দুহেজাৰ ঊনৈছৰ লোকসভাত যেতিয়া গৰিষ্ঠ সংখ্যক তেখেতৰ ছিট পালে চিট পাই তেখেত বলপূৰ্বকভাৱে কা জাপি দিলে কিন্তু সেইখিনি সময়তো কিন্তু অসমৰ জাতিৰ স্বাৰ্থত অসমীয়া অসমৰ জাতীয় অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত কিন্তু কংগ্ৰেছে তেতিয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল তেতিয়া আপোনালোকৰ এইটো মনত আছে অসমে তেতিয়া কৰিছিল অস্তিত্ব ৰক্ষাৰ যিটো যাত্ৰা অসম আৰু অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ যিটো যাত্ৰা আৰম্ভ কৰিছিল আৰু শদিয়াৰ পৰা ধুবুৰীলৈ কোনো এটা সমষ্টি কোনো এটা কোনো এখন ঠাই কোনো এখন টাউন কোনো এখন জিলা বাট পৰি যোৱা নাছিল ইমূৰৰ পৰা সিমূৰলৈ আমাৰ কিন্তু কংগ্ৰেছ দলৰ নেতৃত্বত সেই সময়ত কা বিৰোধী এটা মানে জনমত গঠন কৰি লোৱা হৈছিল বা কা বিৰোধী এটা আন্দোলন চলোৱা হৈছিল অসমৰ স্বাৰ্থত বা অসমীয়া খিৰঞ্জীয়া মানুহৰ ৰক্ষাৰ স্বাৰ্থত অসমীয়া জাতীয় অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত কংগ্ৰেছ দল সদায় আছে সদায় থাকিব আৰু আগলৈ থাকিব আৰু এয়া কোনো ৰাহুল গান্ধী ডাঙৰে আজি অহা নাই ৰাহুল গান্ধী কাৰ আন্দোলনৰ সময়তো আহিছিল যি পাঁচগৰাকী তেজাল যুৱকক যে বিজেপি চৰকাৰৰ মানে নেতৃত্বত বুলিয়ে ক'ব লাগিব যি হত্যা কৰা হ'ল এই হত্যা কৰা যুৱকসকলৰ ঘৰত গৈ তেখেতে তেখেতলোকৰ দুখ মানে বেদনা বুজিবলৈ তেখেতলোকৰ ঘৰত উপস্থিত হৈছিলে তেতিয়াও আপোনালোকে কোনোবাই ৰাজনীতি কৰা বুলি ক'ব কিন্তু আপোনালোকে যাওক চাওক যদি যিখিনিয়ে যিয়ে অসমৰ হকে অসমীয়া জাতীয় অস্তৰ হকে প্ৰাণ আহুতি দিয়া তেজাল যুৱকৰ ঘৰত গৈ তেখেতে সাক্ষাৎ কৰিছিল সাক্ষাৎ কৰি তেখেতসকলৰ দুখ বেদনা বুজিছিল গতিকে আপুনি আজি কোনেও ক'ব নোৱাৰে কাৰণ আমি কংগ্ৰেছ দল বা ৰাহুল গান্ধী ডাঙৰীয়াই অসমৰ ক্ষেত্ৰত বা গোটেই ভাৰতবৰ্ষৰ ৰক্ষাৰ ক্ষেত্ৰত সদায় আছে মূলতে আপুনি এইটো কথাই ক'ব খুজিছে যে কা বিৰোধিতা কৰি আপোনালোকে অসমক বচাব খুজিছে যি কা বিজেপিয়ে আনিব খুজিছে সেইটো এইটো মোৰ অসম বছৰ মূল আপোনালোকৰ মন্ত্ৰ অকলে সেইটো নহয় এইটোতো এটা শুনিম আপোনাৰ পৰা ফণি পাঠক অসমখনক তাৰমানে ডুবালে নেকি যে কংগ্ৰেছে আচলতে কংগ্ৰেছৰ আমাৰ মুখপাত্ৰগৰাকীয়ে যি কথা ব্যক্ত কৰিলে এই কথাটোৱে আমি নিশ্চিত সহকাৰে আপোনালোকক আমি জনাব বিচাৰিছোঁ যে কংগ্ৰেছ দলে কাক লৈ যিটো ৰাহুল গান্ধীৰ সময়ত তাত ভাষণ দি থকা অৱস্থা বা সম্বৰ্ধনা দি থকা অৱস্থাত সুস্মিতা সেনে যেতিয়া তেওঁক সুস্মিতা দেৱ দেৱে যেতিয়া গামোচা নল'লে সেইটোৱে কি ওলম্ব বিভাজনৰ এটা প্ৰথম লক্ষ্য ইতিমধ্যে অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিছে ঠিক তেনেকৈ এতিয়া তেখেতে কোৱাৰ নিচিনাকৈ যে কংগ্ৰেছ দলে কি অসমক বচাব কংগ্ৰেছে অসমীয়া মানুহক আজি পোন্ধৰ বছৰ আগৰ পৰা যদি আমি চাওঁ তেনেহ'লে অসমৰ জনসাধাৰণক বিশ্বাসঘাতকতা আৰু প্ৰতাৰণা কৰাটো উদাহৰণ তেওঁলোকৰ বহুত আছে আৰু এই জাতিটোক প্ৰতাৰণা আৰু বিশ্বাসঘাতকতা কৰা একমাত্ৰ কংগ্ৰেছ দল ইতিহাসত সোণালী আখৰেৰে লিপিবদ্ধ হৈ আছে সেইকাৰণে তেওঁলোকে অসম বচাব নোৱাৰে অসম আকৌ তেওঁলোকে পুনৰ ভাগ ভাগ বিভাজন কৰাৰ কাৰণেহে পৰিকল্পনা তেওঁলোকে হাতত লৈছে গতিকে এনেকুৱা চিন্তাৰ আধাৰত কোনো কাৰণতেই দুই হাজাৰ একৈছত তেওঁলোকৰ আশা পূৰণ নহৈ তেওঁলোকে চৰকাৰ গঠন কৰাৰ এটা অলিক কল্পনা দুই হাজাৰ একৈছ চনত নিশ্চিত সহকাৰে ভাৰতীয় জনতা পাৰ্টীৰ এখন চৰকাৰ হ'ব আৰু এই কথা আজি স্পষ্ট হৈ পৰিছে আৰু আমাৰো এই কথা আমি আপোনালোকৰ মাজত ব্যক্ত কৰিলোঁ ধন্যবাদ মই পুনৰ আহিম আপোনাৰ ওচৰলৈ মই এতিয়া চম্পক কলিতাৰ ওচৰলৈ চম্পক কলিতা কংগ্ৰেছৰ যি কেম্পেইন চলাইছে অসম বা চাওক সেই সম্পৰ্কত আপোনালোকৰ মিত্ৰ দল আপোনালোকে যিহেতু কংগ্ৰেছৰ লগত মিত্ৰ হিচাপে আছে আপোনাৰ অভিমত কিবা এ আই ডি এফ দলৰ সেই সম্পৰ্কত কি ক'ব লগা আছে চাওক এতিয়া আপুনি আপোনালোকে এটা প্ৰশ্ন সুধিছে কি এই সময়তে মনত পৰিল নেকি আচলতে নিৰ্বাচন আৰু তেওঁলোকে এই সময়ত শ্লোগানটোহে দিছে আমি যদি বিগত দিনত বিশেষকৈ আপুনি কালৈ চাই তেওঁলোকৰ যি দলৰ নীতি ব্যক্তিগতভাৱে কোনোবাই কিবা এটা কৈছে আমি বেলেগ কথা কিন্তু কংগ্ৰেছ দলে কা বিৰোধ কৰি আহিছে আৰু আপুনি যদি পোন্ধৰ বছৰ বাৰ্চ পাঁচ বছৰ আপোনালোকে লিখিছে আমাৰ কংগ্ৰেছৰ লগত যথেষ্ট সংঘাত আছে আমি কংগ্ৰেছৰ বিৰুদ্ধেই জন্ম হোৱা ৰাজনৈতিক দল বিভিন্ন নীতিগত কাৰণত তথাপিও আমি যদি এই পাঁচ বছৰ চাই আপুনি আপুনি যেতিয়া তাত লালকৃষ্ণ আদৱানী গৃহমন্ত্ৰী আছিল ইয়াত প্ৰফুল্ল মহন্ত মুখ্যমন্ত্ৰী আছিল সেই সময়ছোৱাত অসমৰ যিটো অশান্তিকৰ পৰিৱেশ যিটো এটা মানে একদম আদি কৰি বহুত মানুহ ঘৰলৈ পৰা ওলাই গ'লে আহি পাম নে নেপাম বাইকবিলাক আপোনাৰ তেতিয়া আছিলে আৰ এক্স হাণ্ড্ৰেড ল'ৰাবিলাকে বাইকবিলাকৰ চকাটো খুলি ঘৰত থৈ দিয়ে কি বাইক কোনোবাই লৈ যাব তাৰপিছত কিন্তু দুহেজাৰ এক চনত আহি এক চনৰ পৰা পোন্ধৰ চনলৈ তৰুণ গগৈদেৱে কংগ্ৰেছৰ নেতৃত্বত কিন্তু অসমত শান্তি স্থাপনা হ'ল আৰু এইটো শত্ৰুৱে হ'লেও ক'ব লাগিব দুহেজাৰ এক চনৰ পৰা পোন্ধৰ চনৰ ভিতৰত অসমত যথেষ্ট ডেভেলপমেণ্ট হৈছে তাত মনমোহন সিং ইয়াত তৰুণ গগৈ তেওঁলোকে যথেষ্ট ডেভেলপমেণ্ট কৰিছে এইটোত কোনো দুই ৰায় নাই অঁ কিন্তু তেওঁলোকৰ কিবা বিসম্বাদৰ কাৰণে তেওঁলোকৰ এটা হিউজ ছেকশ্যন ওৰাই বিজেপিত গুচি যোৱাৰ কাৰণে এটা হৈছে বা এটা তেওঁলোকে এণ্টিনগম্বেঞ্চি বা প্ৰপগেণ্ডা হওক কৰিছে বিজেপিয়ে তাত চেণ্ট্ৰেলত মোদী আহি গ'ল যা হওক কিন্তু এতিয়া তেওঁলোকে যিটো শ্লোগান দিছে অসম বচাওক এই শ্লোগানটো তেওঁলোকে এতিয়া দিছে কামখিনি আগৰ পৰা কৰি আহিছে আৰু তেওঁলোকে এইটো ভাল শ্লোগান দিছে আৰু ইছ্যুকেইটা খুব ভাল লৈছে যোগেইটা আপোনাৰ ব্যক্তিগতকৰণ তৈলখাত গতাই দিয়াই হওক যি ইছ্যুকেইটা ভাল লৈছে আমি এ আই ডি এফে এইটো ৱেলকাম কৰোঁ কিন্তু মোৰ ব্যক্তিগতভাৱে এটা মত আছে এইটো মোৰ দলৰ মত নহয় এইটো মোৰ ব্যক্তিগত এই সেইদিনাখন যিটো মানে আপোনাৰ অসম বচাওক যিটো তেওঁলোকে এটা ফ্লেগ অফ কৰিলে আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াই তেওঁলোকে সেইদিনাখন যিকেইটা দলৰত গোটবন্ধন কৰিছে সেই দলকেইটাকো তাত চিম্বলিকেলি নিমন্ত্ৰণ কৰি উপস্থিত উপস্থিত কৰালে তেতিয়া বেছি কনভিনচিং হ'ল হয় এইটো আজি কৰা নাই চাগে আগলৈ কৰিব কিন্তু সেইদিনাখন এটা ডাঙৰ সুযোগ আছিল এটা জেষ্টাৰ হ'ল হয় কি নাই তেওঁলোকে গোটবন্ধন কৰিছে আৰু তেওঁলোকে সকলোকে লৈ কাৰণ আমি গোটেইখিনি মানুহৰ এটাই কথাকে অসম বচাব লাগে কাৰপৰা বচাব লাগে বিজেপিক উৎখাত কৰি অসম বিৰোধী যি বিজেপিৰ নীতি বা বিজেপিয়ে যি আদানী আম্বানি গোটেই দেশখন চমজাই দিব বিচাৰিছে তৈল খাটবিলাক চমজাই দিব বিচাৰিছে এইটো এনভাইৰমেণ্টেল ইমপেক্ট এক্ট আনিছে আদি কৰি গোটেইখিনি আজি নিবনুৱা সমস্যা এই গোটেইখিনিকে আদি কৰি আপোনাৰ আমি গোটেই যিটো অসম বচাব ওলাইছোঁ আৰু এটা মৰেলি মৰেল গ্ৰাউণ্ডত নীতিগতভাৱে এলায়েঞ্চ হৈছে এই গোটেইখিনিকে যদি তেওঁলোকে নিমন্ত্ৰণ কৰিলে হয় আৰু মই লগতে আৰু সংযোগ কৰি দিওঁ তেওঁলোকে যদি বি পি এফ অসম জাতীয় পৰিষদ আৰু আপোনাৰ ৰাইজৰ দলকো যদি নিমন্ত্ৰণ কৰিলে হয় আহক নহওক পিছৰ কথা তেতিয়াহ'লে এটা বেছি ভাল হ'ল হয় আৰু মই আশা কৰোঁ কংগ্ৰেছে আগলৈ এইটো কৰিব এইটো মোৰ ব্যক্তিগত মত প্ৰ খণ্ডৰ বন্ধুত্বৰ পিছত এ আই ডি এফৰ গোটেই সুৰেই সলনি হ'ল কাৰণ সকলোৱে এটা সময়ত এ আই ডি এফৰ কংগ্ৰেছক বিৰোধিতা কৰি আই ডি এফৰ জন্ম হৈছিল আৰু এ আই ডি এফৰ শাসনলৈ আহিছিল কিন্তু আজিৰ তাৰিখত এ আই ডি এফৰ মুখৰ ভাষ্যই সলনি হৈছে এই বিষয়ে বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছো সবিশেষলৈ মই কংগ্ৰেছক এটা প্ৰশ্ন কৰিব খুজিছো কালি শিৱসাগৰত ৰাহুল গান্ধীয়ে জনসভাত বহুকেইটা প্ৰতিশ্ৰুতি দি হৈ গ'ল আপোনালোকে ভাবেনে ৰাতুল কলিতা এতিয়া নৰেন্দ্ৰ মোদীৰ ভাষণৰ পিছত এতিয়া ৰাহুল গান্ধী আহিলে ৰাহুল গান্ধীৰ সেই গ্ৰহণযোগ্যতাটো আছে মই আপুনি এতিয়া যদি চাই যদি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দুহেজাৰ চৈধ্যৰ আগৰ বা দুহেজাৰ ষোল্লৰ আগৰ যিবিলাক আমাৰ নিৰ্বাচনী প্ৰচাৰেই হওক বা যিকোনো মিটিং সভা সমিতিবিলাকৰ যিটো মানুহৰ যিটো হেৰি আছিলে মানে উপস্থিতি আৰু লগত মানুহৰ যিটো এটা ক্ৰেজিনেছ এটা আছিলে আমিও বিৰোধীত থাকিলেও আমি সেই বস্তুটো দেখিছিলোঁ যে ক্ৰেজিনেছ আপুনি চাওক তেখেত দুবাৰকৈ আহিলে কিন্তু কোনো মানুহে এতিয়া গুৰুত্বই নিদিলে এতিয়া চাওক সঁচাকৈ কথা ক'লে তেখেতসকলে ইয়াত কয় যে ক'ৰবাৰ পৰাই তিনি লাখ মানি লওঁ দু লাখ দুই লাখ মানুহ আনিলেও কিয় আপোনালোকে আনিব লগা হৈছে এইটো হাস্যকৰ নহয় জানো তেখেত ইমান প্ৰভাৱশালী তেখেতৰ বিশ্ব নেতা বুলি কয় কিন্তু তেখেতৰ সভাত মানুহ আনিব লগা হৈছে কাৰোবাক টাৰ্গেট দিব লগা হৈছে দহ হাজাৰ বিছ হাজাৰ পোন্ধৰ হাজাৰ তাৰপিছতো কিন্তু আপুনি যদি শিৱসাগৰত চায় তেখেতসকলৰ একেবাৰে সভা খালী গৈছে প্ৰধানমন্ত্ৰী ভাষণ দি থকাতে চাৰিওফালে আপোনালোকৰ ভিডিঅ' ভাইৰেল হৈছে আপোনালোকে গম পাইছে খালী চকীৰে কিন্তু ভৰ্তি হৈছিল শিৱসাগৰত গতিকে এতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নহয় সেইটোৱেতো মই ক'ব খুজিছিলোঁ এইটো আমাৰ চাওক আজি ৰাহুল গান্ধী ডাঙৰীয়াৰ অসম ভ্ৰমণে বা আমাৰ প্ৰদেশ কংগ্ৰেছৰ যিটো নেতৃত্বই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰভাৱশালী মন্ত্ৰী এগৰাকীক চকী মানে চকী হিচাপ কৰাৰ কাৰণে যেতিয়া সেই পৰিৱেশত লৈ আহিছে সেইটো মানদণ্ডলৈকে লৈ আহিছে তাৰমানে আমি চাব ক'ৰবাত নহয় ক'ৰবাত কংগ্ৰেছ দলে হিমন্ত বিশ্ব কিন্তু টোপনি মানে একেবাৰে হৰিছে আৰু সেইটো নিষুত কাৰণ তেখেতে আগদিনাখনৰ হিচাপ হৈছে পোন্ধৰশ চকী ধৰিব নে দুশ ধৰিব নে ষোল্লশ ধৰিব এনেকুৱা লাগিছিল যে ৰাতি তেখেতে নিজে গৈ বুধে হিমন্ত বিশ্ব শৰ্মাই চকী গণিব ধৰিছে যে কেইখন চকী আছে তেনেকুৱা লাগিছে এগৰাকী প্ৰভাৱশালী মন্ত্ৰী কিন্তু তেওঁ কিয় লাজ নাপায় তেখেতে নিজে বিত্তমন্ত্ৰী যেতিয়া হৈছে তেখেতে জানিব লাগিছিলে তেখেতৰ মই দুটা কথা কওঁ দুহেজাৰ একত যেতিয়া কংগ্ৰেছ চৰকাৰ হৈছিল এ জি পি চৰকাৰে তেতিয়া দহ হাজাৰ টকাৰ দহ হাজাৰ কোটি টকাৰ হাতী বাজেট কৰি থৈ গৈছিলে আৰু দুহেজাৰ ষোল্ল চনত যেতিয়া বিজেপি চৰকাৰ আহিছে তেতিয়া আগৰ তৰুণ গগৈ চৰকাৰখনে দহ হাজাৰ ছয়শ সাতষষ্ঠি হাজাৰ কোটি টকা জমা থৈ গৈছে কিন্তু মাত্ৰ পাঁচ বছৰত তেখেতসকলে আশী হাজাৰ কোটি টকাৰ ঋণৰ বজাৰ দিলে তেওঁ কিহৰ প্ৰভাৱশালী তেওঁক নিজকে যে দক্ষ বুলি কয় বহুতে যে কয় যে হিমন্ত বিশ্ব দক্ষ তেওঁ কিহৰ দক্ষ হয় যে আশী হাজাৰ কোটি টকাৰ বজাৰ দিলে আজি যদি এটা শিশুৰ জন্ম হয় সেই শিশুজনে সেই শিশুটোৱে ত্ৰি তেইছ হাজাৰ ছয়শ ছাপন্ন টকাৰ কোটি মানে ছাপন্ন হাজাৰ কোটি টকাৰ বজালৈ জন্ম ল'ব লাগে গতিকে হিমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি মানুহে কেতিয়াও এতিয়া বিশ্বাস নকৰে আৰু ৰাহুল গান্ধী ডাঙৰীয়াই চাব ৰাহুল গান্ধী ডাঙৰীয়াই যিখিনি কথা কৈছে কাকো প্ৰলোভনৰ কথা কোৱা নাই যিখিনি কথা কৈছে অসমীয়া ৰাইজৰ হকে কথা কৈছে যিখিনি কথা কৈছে যিখিনি পাৰে যে এটা এটা ৰাজনৈতিক দলে চৰকাৰ গঠন কৰিব কৰাৰ পিছত ধৰক থ্ৰী ছিক্সটি চেভেন ৰুপিজ দিব পাৰে সেইকাৰণে তেখেতে কৈছে কিন্তু তেখেতে এনেকুৱা অলৌকিক কোৱা নাই যে পোন্ধৰ লাখ টকা পোন্ধৰ লাখকৈ দিম বা এই মানে বিদেশী হেৰি কৰিবলৈ তালি টোপোলা বান্ধ বান্ধিব লাগিব নতুবা দুই কোটিকৈ চাকৰি দিম তেনেকৈ কোৱা নাই তেখেতে কৈছে কংগ্ৰেছ চৰকাৰ আহিলে সংস্থাপন দিয়া হ'ব আপোনালোকে ভালকৈ চাওক সংস্থাপন দিয়া হ'ব যিটো কংগ্ৰেছ দলে দুহেজাৰ একৰ পৰা পোন্ধৰলৈকে যিমান সংস্থাপন দিছে অসমৰ ইতিহাসত তাতকৈ বেছি কোনো দিব পাৰে নাই সেইটো আপোনালোকেও জানে সকলোৱে জানে কিন্তু সেইকাৰণে ৰাহুল গান্ধী ডাঙৰে যিখিনি কালি কমিটমেণ্ট কৰিছে সেই কমিটমেণ্ট কিন্তু একেবাৰে শুদ্ধ আৰু সত্য আৰু যিখিনি কংগ্ৰেছ দলে কৰিব পাৰিব সেইটো সৰ্বসাধাৰণ ৰাইজে বিশ্বাস কৰিছে বিশেষকৈ কাৰ বিৰোধিতা ৰাহুল গান্ধীয়ে কাৰ বিৰোধিতা কৰিলে চৰকাৰ আহিলে কাৰণ তেওঁ যিখন গামোচালে তাতে কা বুলি লিখি পেলাই কাটি দিছে কাৰ বিৰোধিতা চৰকাৰ আহিলে কা বাতিল কৰিম বুলি কৈছে আৰু তিনিশ সাতষষ্ঠি টকা যিটো ক'লে যে চাহ বাগিচাৰ শ্ৰমিকসকলক তিনিশ সাতষষ্ঠি টকা দিয়াৰ তেওঁ যিটো প্ৰতিশ্ৰুতি দিলে এই দুটা প্ৰতিশ্ৰুতিয়ে উজনিত বিশেষকৈ অসমত আপোনালোকক কিছু ক্ষতি কৰিব নেকি কাৰণ চাহ বাগান যিটো কথা ৰাহুল গান্ধীয়ে ইতিমধ্যে প্ৰতিশ্ৰুতি দিছে সেই কামটো কৰিবলৈ কিমান হাজাৰ হাজাৰ কৰোঁ টকা হ'ব সেই হিচাপটো কৰিছেনে ইতিমধ্যে তেওঁলোকে টকাহে তিনিশ সাতষট্টি টকাৰ লগত আপুনি সেইমতে চাহ বাগানৰ গোটেই লেবাৰবিলাকক হিচাপ কৰকচোন কিমান হাজাৰ হাজাৰ কো টকা হ'ব গতিকে এটা হিচাপ নকৰাকৈ কৈ দিলে গোটেই বিষয়টো সমস্যাটো সমাধান নহয় বিষয়টো এনেকুৱা যে যোৱা পোন্ধৰটা বছৰত যেতিয়া তেওঁলোকে চৰকাৰৰ দায়িত্বত আছিলে তেতিয়াও কিন্তু তেনেধৰণৰ প্ৰতিশ্ৰুতি বহুত বহুত বাদ দিছিলে চাহ বাগানক কিন্তু সেই প্ৰতিশ্ৰুতি সফল ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তেওঁলোকে আপোনাৰ যাৰ মাজতে সুধিছো আপুনি বক্তব্য চলাই নিব যোৱাবাৰৰ দুহেজাৰ ষোল্ল চনৰ নিৰ্বাচনৰ নিৰ্বাচনী ইস্তাহাৰখন আপোনাৰ মনত আছেনে তাতো আপোনালোকে কিন্তু চাহ শ্ৰমিকৰ দৈনিক তিনিশ একাৱন্ন টকা কৰিম বুলি কৈছিলে মোৰ মোৰ স্পষ্ট মনত আছে যোৱাবাৰ দুহেজাৰ ষোল্লৰ যিখন নিৰ্বাচনী ইস্তাহাৰ আছিলে বিজেপিৰ তাত তিনিশ একাৱন্ন টকা চাহ শ্ৰমিকৰ দৈনিক মজুৰি দিম বুলি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিটো আপোনালোকে পৰৱৰ্তী সময়ত কিয় পাহৰি গ'ল সেই কথাটো পুনৰ চৰকাৰখনৰ আমাৰ এতিয়াও আলোচনা হৈ আছে যে বিষয়টো যিহেতু পাঁচ বছৰীয়া কাৰ্যকালত গোটেই বিষয়টো যেতিয়া হিচাপ নিকাচ কৰা হৈছে যে মিছা কিয় মাতিলে মিছা মতা নাই কিন্তু বিষয়টো যেতিয়া এটা হিচাপ কৰি লোৱা হৈছে যে মানে ইয়াত কিমান হাজাৰ কৰোঁ টকা আহে সেইমতে হিচাপৰ অংকত যোৱাকালিও আমাৰ এই বিষয়টো সম্পৰ্কত মাননীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ লগত একেলগে এই ইস্তাহাৰত লেখাৰ আগতে ফণিপথাকক মই এটাই স্পষ্টকৈ কওক অন্য নহয় আমাৰ অসমৰ দৰ্শকেও জানিব খুজিছে যে যোৱাবাৰ দুহেজাৰ ষোল্লৰ নিৰ্বাচনী ইস্তাহাৰত আপোনালোকে তিনিশ একাৱন্ন টকা দিম বুলি প্ৰতিশ্ৰুতি দিছিলে তাৰপিছত নিদিলে এইটো মিছা নহয় এইটো ভুৱা নহয় এইটো ফাঁকি নহয় তেনেহ'লে ফাঁকি আৰু ভুৱা মিছা কি

আৰু আলোচনাত এটা ইতিবাচক দিশৰ সম্পৰ্কত আলোচনা হৈছে গতিকে এই সম্পৰ্কত ইমান যে কৰোৰ কৰোৰ টকা যে হ'ব ট'টেল হিচাপত যদি কয় কংগ্ৰেছে কোৱা কথাটো একেলগে সমস্যা সমাধান কৰিব নোৱাৰে কিন্তু কথাটো আমাৰ যিহেতু কৈছে যে দ্বিতীয় যিহেতু মানে চৰকাৰ হ'বই বিজেপিৰ চৰকাৰ হ'বই গতিকে সেই চৰকাৰ অহাৰ লগে লগে এই বিষয়টো সমস্যা সমাধানো হ'ব বুলি নিশ্চিত সহকাৰে আমি ক'ব পাৰোঁ মই কলিতা ওচৰলৈ পুনৰ আহিম এটা বিৰতিৰ পিছত যে এই নিৰ্বাচনী ইস্তাহাৰত কোৱা কথা বিজেপিৰ আৰু পৰৱৰ্তী সময়ত পালন নকৰিলে তিনিশ একাৱন্ন টকাৰ প্ৰতিশ্ৰুতি দুহেজাৰ ষোল্ল চনৰ নিৰ্বাচনী ইস্তাহাৰত বিজেপিয়ে দিছিলে এতিয়াও মেলি চালে সেইটো তাত পাব তেনেহ'লে পৰৱৰ্তী সময়ত বিজেপি কিয় ফাঁকি দিলে সেই চাহ শ্ৰমিকসকলক ইয়াৰ প্ৰশ্ন উত্থাপন কৰিম বিৰতিৰ পিছতেই প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক স্বাগতম জনাইছোঁ আমাৰ সবি শেষলৈ যিহেতু অসম বচাও যিটো আপোনালোকে অভিযান চলাইছে তাৰ নেতৃত্ব লৈছে আপুনিও এতিয়া কথাটো হৈছে যে মই সংক্ষিপ্তকৈ জানিব খুজিছোঁ যে কিহৰ কাৰণে আজি আপোনালোকে অসমক বচাব লগা হ'ল চাওক অসম এক অভূতপূৰ্ব সংকটৰ মাজেৰে অসম আৰু অসমীয়াত্ব আজি গোটেই বিশ্ব ব্ৰহ্মাণ্ডত এয়াই অসম ভূমিয়ে এই ধৰাই ধৰা য'ত আমি অসমীয়া মানুহ বুলি থাকোঁ আমি অসমীয়া মানুহ থাকোঁ বুলি সকলোৱে জানে কিন্তু এই আমাৰ যিটো অসমীয়াত্ব এই অসমীয়াত্বটো বৰ বিশাল বৰ উদাৰ সেই বান ভগতত্বৰ দিনৰ পৰা পুৰাণ মহাভাৰতৰ পৰা কুমাৰ ভাস্কৰ বৰ্মাৰ পৰা আৰম্ভ কৰি চাউলুং চুকাফাদেৱে বৰ উদাৰভাৱে ইনক্লুচিভৱে সকলোকে লগত লৈ বিভিন্ন জাতি জনগোষ্ঠীক লগত লৈ অসমীয়া জাতিটোৰ এটা পৰিচয় দিলে আৰু ইয়ে ইয়াত এক নতুন দিশৰ সংযোজন হ'ল মহাপুৰুষ শংকৰদেৱৰ আমাৰ সৌভাগ্য যে এইজনা পোন্ধৰ শতিকাত এইজনা এক আধুনিক মনৰ এক উদাৰ মনৰ এগৰাকী গুৰুজনা আমি পালোঁ যিজন গুৰুজনাই অসমীয়াক এক নতুন ধৰণৰ কথা কিলে এটা লক্ষ্মীনাথ বেজবৰুৱাই কৈছিলে মহাপুৰুষ শংকৰদেৱৰ বিষয়ে যে এটা বিশুদ্ধ ধৰ্ম দিলে কোনো ভেদ নাই কোনো জাতি উচ্চ নিজ ধনী দুখীয়া হিন্দু মুছলমান কোনো ভেদভাৱ নাই স্ত্ৰী তেতিয়া আপোনালোকে ভাবি চাওক মহ আমাৰ মহাপুৰুষ আমাৰ গুৰুজনাই স্ত্ৰী শিক্ষাৰ ওপৰত গুৰুত্ব দিছিলে স্ত্ৰী শিক্ষাক স্ত্ৰীসকলক তেওঁ অনাদি পাতন যিখন কিতাপ লিখিছিলে ভাগৱত গীতাৰ ভাগৱতৰ যিখন অসমীয়াত ব্ৰজাৱলী ভাষাত অনুবাদ কৰি তেওঁ নিজাববীয়াকে কিছুমান বস্তু সংযুক্ত তোমাৰ স্ত্ৰী শিক্ষাৰ কথা কৈছিলে সেই সময়ত মধ্যযুগত কিন্তু এই যে বিজতৰীয়া যি এই অপ সংস্কৃতি যে নাগপুৰীয়া আৰ এছ এছ তেওঁলোকে আজিও মহিলাক তেওঁলোকে স্বীকৃতি নিদিয়ে তেওঁলোকে এতিয়াও তেওঁলোকৰ যিজন চৰ সঞ্চালক বুলি যিজন মুৰব্বী আছে ব্ৰাহ্মণৰ বাহিৰে আন কোনো তেওঁলোকৰ মুৰব্বী হ'ব নোৱাৰে এনেকুৱাই হ'ল তেওঁলোকৰ বীজতৰীয়া যিটো অসমীয়াত্বত তেওঁলোকৰ এই বীজপু বীজতৰীয়া অপ সংস্কৃতিয়ে আমাৰ অসমীয়াত্বৰ ওপৰত আক্ৰমণ কৰিছে অসমীয়াত্বৰ পৰিচয় নিৰ্মূল কৰাৰ কাৰণে তেওঁলোকে আক্ৰমণ কৰিছে গতিকে আমি যেতিয়া কৈছোঁ যে অসমখন বচা আহক এই বীজতৰীয়া অপ সংস্কৃতিৰ গ্ৰাসৰ পৰা যাতে আমি আমাৰ এটা আমাৰ অসমীয়াত্ব যিটো যিটো এওঁলোকৰ লগত নিমিলে এওঁলোকৰ এই যে অপ সংস্কৃতি যিটো বাহিৰৰ পৰা আহিছে সেইটোৱে আমাক নাইকিয়া কৰি পেলাব চাওলুং চুকাফাদেও মহাপুৰুষ শংকৰদেৱ আজান ফকীৰে হওক বা বান ভগতত্ত আমাৰ যোগে যোগে মই আপোনালোকে হয়তো সুধিব পাৰে যে কংগ্ৰেছে কিয় কয় হয় কংগ্ৰেছে অসম আৰু অসমীয়াতক সদায় ৰক্ষা কৰিবৰ কাৰণে যোগে যোগে কাম কৰি আহিছে অসংখ্য উদাহৰণ আছে মই পাহৰাই পাহৰি নাযাব যে ঊনৈছশ ছয়চল্লিছ চনত যেতিয়া ব্ৰিটিছে ভাৰতবৰ্ষ স্বাধীন কৰিবৰ সিদ্ধান্ত ল'লে তেওঁলোকে অসমখনক পাকিস্তানৰ অন্তৰ্ভুক্ত কৰিবৰ কাৰণে প্ৰস্তাৱ দিলে তেতিয়া অসমীয়াৰ লগত অসমৰ অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে সিংহৰ দৰে গুজৰি যুদ্ধ কৰিছিলে কোনে অসমৰ কংগ্ৰেছ নেতৃত্বই লোকপ্ৰিয় গোপীনাথ বৰদলৈ কৰিছিলে আৰু যোগে যোগে তাৰপিছতো এন আৰ চিখন এন আৰ চিৰ কাৰণে আমাৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী বিশ্বুৰাম মেধিয়ে কেবিনেটত সিদ্ধান্ত ল'লে যে নাইণ্টিন ফিফটি ওৱানত গোটেই ভাৰতবৰ্ষতে এনে দেশ স্বাধীন হোৱাৰ পিছত পোনপ্ৰথমবাৰৰ বাবে লোকপ্ৰিয় নহ'ব সেইটো ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়াই গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ হোম মিনিষ্ট্ৰে সিদ্ধান্ত ল'লে কিন্তু বিশ্বৰাম মেধিৰ কেবিনেটে ঠিক কৰিলে যে অকল লোকপ্ৰিয়ল হ'লেই নহ'ব আমাক এখন দস্তাবেজ লাগে আমাক এখন বেছলাইন ডাটা লাগে আৰু সেইকাৰণে ভাৰতৰ অইন ষ্টেটত যি হয় হওক কিন্তু আমাৰ অসমত এন আৰ চিখন প্ৰিপেয়াৰ কৰিব লাগিব কংগ্ৰেছৰ নেতৃত্বই সিদ্ধান্ত লৈছিলে তাৰপিছতো পৰৱৰ্তী কালত আমাৰ কংগ্ৰেছৰ নেতৃত্বই এনেধৰণে যেতিয়াই সংকটৰ সন্মুখীন হয় অসমীয়া জাতিটো অসমীয়াৰ অস্তিত্ব বা বহলভাৱে বহল আমাৰ যিখন ছ'চিয়েল ফেব্ৰিক ছ'চিয়েল ফেব্ৰিকক সদায় কংগ্ৰেছে আপদাল কৰিছে ৰক্ষা কৰিছে প্রায়ত তরুণ গগৈ ডাঙরিয়ার কার্যকলাতে আপনাদের দেখিব দু এক সনের পরে দুহাজার ষোলো সনলে এই বিশালভাবে সকলকে রক্ষণাবেক্ষণ দিয়েছিল আর তুলি বিভিন্ন ভাষা ভাষী জাতি জনগোষ্ঠীর মানুহে মূর তুলি পেলায় কব পাৰিছিলে যে আমি কিন্তু আজিতো সেই তো পরিবেশ নাই। এই যে চাইনিজ মগুর চাইনিজ অসমত পরিচিত কৰাই দিছিলে কোনোবা বিজতৰীয়া মাছ চাইনিজ মাগুৰ আমাৰ থলুৱা মাছ নহয় ক'লে যে চাইনিজ মাগুৰ পুহিলে বহুত ডাঙৰ হৈ যায় ওজন বহুত বাঢ়ি যায় যিবিলাকে মৎস্য পালন কৰে তেওঁলোকে বহুত লাভৱান হ'ব চাইনিজ মাগুৰ যেতিয়া আমাৰ পুখুৰীত মেলি দিলে মেলি দিলে কি হয় চাইনিজ মাগুৰে আমাৰ সৰু সৰু থলুৱা প্ৰজাতিৰ মাছবিলাক এই যে গৰৈ চেঙেলী দনিকনা বা বেলেগ বেলেগবিলাক প্ৰজাতিৰ মাছ চাইনিজ মাগুৰে গিলি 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 চবকে থলুৱা প্ৰজাতিৰ মাছবিলাক খায় নিজে প্ৰকাণ্ড মাছ হৈ যায় বিজেপি দলটো তেনেকুৱা তেওঁলোকে চাইনিজ মাগুৰৰ দৰে আমাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ যিবিলাক জাতি সত্তা আছে তেওঁলোকে বিজেপি দলে ক্ষমতা পায়েই আমাৰ গণশক্তিক কৃষক মিচিংসকলৰ জাতীয় সত্তাৰ এটা পৰিচয় গণশক্তিক গিলি খাই পেলালে আমাৰ তিৱাসকলৰ যিটো জাতীয় সংগঠন কৰিছিলে তেওঁলোকে তিৱা ঐক্য মঞ্চ গিলি পেলাই শেষ কৰি দিলে বড়োসকলক গিলিবলৈ আৰম্ভ কৰিছে ৰাভাসকলক গিলিবলৈ আৰম্ভ কৰিছে আৰু ছয় জনগোষ্ঠীৰ কাৰণে যিসকলে আন্দোলন কৰিছিলে নেতাসকলক টকাৰ লোভ পথ প্ৰলোভন কেতিয়াবা ব্লেকমেইলিং কৰি ভয় দেখুৱাই তেওঁলোকক বিজেপিৰ ফলীয়া কৰিছে বিজেপিক যোগদান কৰিছে কিন্তু এই জাতি সত্বাবিলাক তেওঁলোকে এফালৰ পৰা নাইকিয়া কৰি পেলাই তেওঁলোকে কেৱল সেই বাহিৰৰ পৰা অনা সেই অপসংস্কৃতিৰে সৈতে অসমখন ধন্যবাদ মই পুনৰ পুনৰ আহিম আপোনাৰ হয় পুনৰ মই স্বাভাৱিকতে ফণীপাঠকৰ ওচৰত যাম ফণীপাঠক প্ৰদ্যুৎ বৰদলৈ অভিযোগ আপোনালোকে এটা বিজতুৰীয়া সংস্কৃতি মেলি দিছে অসমত এক নম্বৰ দুই নম্বৰ আপোনালোকে থলুৱা সংস্কৃতিক এই লোকক বিভিন্ন জাতি জনগোষ্ঠীসমূহক চাইনিজ মাৰ্গৰ দৰে আপোনালোকে গিলি পেলাইছে যে এই নাগপুৰীয়া সংস্কৃতি বিজতুৰীয়া সংস্কৃতি মেলি অসমখনক ধ্বংস কৰিবলৈ চেষ্টা কৰিছে বিজেপিয়ে নাগপুৰীয়া সংস্কৃতি আনি ধ্বংস কৰিবলৈ চেষ্টা কৰিছে যাৰ কাৰণে আজি কংগ্ৰেছে অসম বচা অভিযান চলাব লগা হৈছে আপোনাৰ কি উত্তৰ আছে বিজেপিয়ে জাতি জনগোষ্ঠীক একত্ৰিত কৰাৰ কাৰণে ইতিমধ্যে হাতে কামে কাম কৰি প্ৰমাণ কৰি দেখুৱাইছে আজিৰ তাৰিখত খিলঞ্জীয়া মানুহখিনিক ঐক্যবদ্ধ পদক্ষেপৰ মাজেৰে আগবাঢ়ি আছে আৰু জাতিটোক সুৰক্ষা একমাত্ৰ কৰিব পাৰিব ভাৰতীয় জনতা পাৰ্টীয়ে আজি তেখেত আমাৰ বৰদলৈ ডাঙৰীয়াই যিটো কথা কৈছে যে চাইনিজ মাগুৰৰ দৰে গিলি পেলাব আজি তিৱা জনগোষ্ঠী তাত তিয়া জনগোষ্ঠীৰ ফালৰ পৰাই তেওঁলোকে জিকিছে এটা বি টি ল'ব লগা হৈছে আপোনাৰ ওচৰত আহিম কাৰণ আপুনি কণ্টিনিউ কৰিব আপুনি চিন্তা কৰে কিন্তু বিৰতিৰ পিছত মই আপোনাৰ ওচৰলৈ আকৌ আহি আছো বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আছোঁ সবিশেষলৈ মই ফণী পাঠকক শেষ কৰিবলৈ দিয়া নাছিলোঁ আচলতে বিৰতিলৈ যাব লগা হোৱাৰ বাবে পাঠক মই পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰসংগটো মনত পেলাই দিছোঁ প্ৰদ্যুৎ বৰদলৈ দুটা অভিযোগ আপোনালোকৰ দলৰ প্ৰতি ন মই এইটো কৈছোৱেই যে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই যিমানে ডাঙৰ কথা নকওঁ কিয় অসম কেতিয়াও তেওঁলোকে বচাব নোৱাৰে অসম বচাব ভাৰতীয় জনতা পাৰ্টীয়ে অসম আপোনালোকে ধ্বংস কৰিছে অসম নাই আপোনালোকে ধ্বংস কৰিছে বুলি কৈছে ধৰ্ম নামৰ এগৰাকী ব্যক্তিয়ে আই চিছৰ পতকা উলিয়াইছে আমাৰ কিছৰ পতকা অসম যেন কৰিলেংশী দিছে কলিতা আমি শুনি লওঁ কলিতা পাঠকে কৈছে আমি শুনি লওঁ কিন্তু কলিতাৰ পাঠক জাতিটোক সজাব লাগে নাই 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 ৰাজুল কলিতা ৰাজুল কলিতা এক মিনিট ৰাজুল কলিতা এক মিনিট আপুনি উত্তৰ দিব তেওঁলোকে নিমাতী কন্যাৰ ভাও জুৰি আছিলে য'ত জাতিটোক প্ৰবঞ্চনা আৰু বিশ্বাসঘাতকতাৰ ক্ষেত্ৰত তেওঁলোকে মুক্ত মানে সমৰ্থন জনাইছিলে কি ইমান ডেভেলপ হৈছিলে তাত কি এনেকুৱা নজিৰ আছে যত আজি

নিশ্চয় মই চম্পক কলিতা চম্পক কলিতা আপোনাৰ ওচৰলৈ আহিছো এক মিনিট চম্পক কলিতা চম্পক কলিতা বিশেষকৈ কৈছে প্ৰটুতবৰ্লীৰ যিটো অভিযোগ সেই অভিযোগটোকে আঁত ধৰি পেলাই মই কৈছো আৰু এতিয়া বাকী প্ৰসংগখিনি আহিছে এতিয়া মানুহে বিচাৰিব পোন্ধৰ বছৰ আৰু পাঁচ বছৰ আপুনি কি ভাবে মানে চাওক আপোনাৰ পোন্ধৰ বছৰ পাঁচ বছৰ আপুনি একে মই আপোনাক আৰম্ভণিতে ক'লোঁ পোন্ধৰ বছৰত যিখিনি হৈছে তাৰ গোটেই যিখিনি তৰুণ গগৈ কংগ্ৰেছে বনাই থৈ গৈছিল বিজেপিয়ে সেইখিনি ডেমেজ কৰিছে আপোনাক এটা কথা মই কওঁ আনএমপ্লয়মেণ্ট ৰেট দুহেজাৰ ষোল্ল চনত যেতিয়া তৰুণ গগৈ এৰিছে তেতিয়া কিমান আছিল আৰু এতিয়া কিমান আপুনি চালেই গম পাব প্ৰথম কথা একেণ্ট ফাইভ জিৰ' পইণ্ট ফাইভ মই আপোনাক কওঁ আৰু এটা কথা আপুনি চাব মোদী আহিছে বাৰে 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 তিনিবাৰ আহিছে এইবাৰ কিন্তু আপুনি চাব যিখিনি যিটো দৰ্শকৰ উপস্থিত ৰাইজৰ যিটো কাৰেণ্ট আগতে আছিল ষোল্ল চনত সেই কাৰেণ্টটো এইবাৰ নাই কাৰণ কিয় জানো নাই আপুনি চাওক মোদী হেজ লছ হিজ ক্ৰেডিবিলিটি মে মোদীয়ে তেওঁ বিশ্বচনীয়তাৰে হেৰাইছে আপুনি কৈছিলে ভিজন ডকুমেণ্ট ভিজন ডকুমেণ্টত যিখিনি কথা লিখা আছিল কি উই আৰ ইমপ্লিমেণ্ট আছাম একৰ্ড উইথ লিটাৰেল স্প্ৰিট কা আনিলে তাৰপিছত আপোনাৰ নাগৰিকপঞ্জীৰ বিষয়ে আজি আপোনালোকৰ এই এই টিভিতেই বৰ ধুনীয়া অনুষ্ঠান এটা দিছে কি ইয়াৰ যিজন সমন্বয়ক আছিল তেওঁ আৰ জি আই কৈছিল কি আপুনি জাননী জাৰি কৰক কিন্তু জাননী এই কাৰণে জাৰি কৰিব পৰা নাই কি চৈধ্য লাখ বেংগলী হিন্দু তাত মানে আপোনাৰ তেওঁলোকেও শ্লিপ পাব সেই শ্লিপ পালে পশ্চিমবংগত ইলেকশ্যনত বিজেপিৰ বেয়া প্ৰভাৱ পৰিব সেইকাৰণে তেওঁলোকে অসমীয়া জাতি সুৰক্ষাৰ কাৰণে গুৰুত্ব নহয় তেওঁলোকে পশ্চিমবংগত इलेक्शन जिकेने का खन आनी से मैं दिल्ली नेशनल हेरत कैसू कि आसामिया कम को खत्म करने का फरमान है क्या भाजपा को बंगाल में चुनाव जीतने का আৰমান হেকীয়া এতিয়া আপোনাক মই এটা কথা কওঁ চাওক আজি মই বিজেপিৰ মুখপাত্ৰগৰাকীক মই ধন্যবাদ দিম তেখেতে বৰ মা ধুনীয়াকৈ কৈছে কি আমি তিনিশ একাৱন্ন টকা চাহ জনগোষ্ঠীৰ কাৰণে কৈছিলোঁ কিন্তু পিছত যেতিয়া আমি হিচাপ কৰিলোঁ হাজাৰ হাজাৰ কোটি টকা লাগে এতিয়া আমি পৰা নাই যোৱা পাঁচ বছৰে সেইকাৰণে তেওঁলোকে এইটো কৈছে কি হাজাৰ হাজাৰ কোটি টকা লাগিব সেইকাৰণে আমি চাহ জনগোষ্ঠীক আমি দিব নোৱাৰোঁ তাৰমানে তেওঁলোকে আগতে হোমৱৰ্ক নকৰাকৈ তিনিশ একাৱন্ন হাজাৰ দুই মই কৈ ল'ব দিয়ক মই জনাই দুই কোটি চাকৰি দিম পোন্ধৰ লাখকে টকা দিম তেনেকে এটা জুমলাহে কৈছিল সেইটো তেওঁ স্বীকাৰ কৰাৰ কাৰণে ভাল পালো আৰু এই কাৰ জৰিয়তে যিখিনি বাংলাদেশী হিন্দু ইয়াত নাগৰিক হব আৰু তেওঁলোকক গৈ চাহ বাগানত গৈ পেলাই সংস্থাপন কৰিব সেইকাৰণে চাহ বাগানৰ লোকসকলক চাহ শ্ৰমিকসকলক যিটো ভাত খাই আছে তেওঁলোকৰ অৰ্থনীতি সম্পূৰ্ণভাৱে ধ্বংস কৰি দিয়ে এইটো বিজেপি আৰ এছ এছৰ তাত দীৰ্ঘ ম্যাদী আটচাই ইতিমধ্যে গম পাইছে আৰু আটচাই চাহ বাগানসমূহত বিজেপিক এতিয়া সোমাব নিদিওঁ বুলি দীৰ্ঘ ম্যাদী আঁচনি নহয় আপুনি কোৱাৰ দৰে যে মোদীৰ আজি যে তেওঁৰ যে মানে জনপ্ৰিয়তা কমাব বুলি

কিন্তু তাত ট্ৰাম্প হাৰিল আৰু গোটেই ভাৰতবৰ্ষক লজ্জানত কৰিছে কাৰণ আমেৰিকাৰ নিৰ্বাচনটো তেওঁলোকৰ আন্তৰিক বিষয় আৰু এতিয়া আমাৰ কৃষি আন্দোলন কোনোবা বছৰ ছোৱালীয়ে বছৰ ছোৱালীয়ে দুশজন লোক শ্বহীদ হল আৰু আজি আপুনি কৈছে আজি হিমন্ত বিশ্ব শৰ্মাক জেলত বৰক জেলত যদি পাৰে হিমন্ত বিশ্ব শৰ্মাক লোকমন্ত্ৰীয়ে কৰিছিল আপোনালোকৰ বিজেপিৰ নেতা আলুআলিয়াই আলুৱালিয়াই আহি কৈছিল যে যদি বিজেপিৰ চৰকাৰ হয় তেতিয়াহলে হিমন্ত বিশ্ব শৰ্মাক জেলত বৰাব কিয় কৰা নাই শেষ নাই বিজেপি আৰু কংগ্ৰেছৰ এই বিতৰ্কৰ কেতিয়াও শেষ নহব নিৰ্বাচন আৰম্ভ হোৱাৰ লগে লগে দেখিছে মোৰ কাষতে এইদৰে এইদৰে সেনেকৈ যুদ্ধ ভাগৰ কৰি আছে কিন্তু মোৰ সময় শেষ হৈ আহিল আজিলৈ সবিশেষ ইমান সামৰিব লগা হৈছিল এই বিতৰ্কৰ মাজতে মোৰ ব্যক্তিগত মতামত দিয়াৰ এই সময়ত সময় নাই আৰু পৰিৱেশ নোহোৱা কৰি পেলাইছে ধন্যবাদ এনেদৰে চলিব ৰাজনীতি এয়াই চলিছে সম ৰাষ্ট্ৰীয় নিৰ্বাচন সমাগত এই কাজিয়া আৰু এই দণ্ড ইতিমধ্যে বাঢ়ি যাব আৰু সেউতীয়াকৈ দেখা যাব কিন্তু কোনে মাৰিব সেই হাঁহি সেয়া এতিয়াও অদৃশ্যহাত সকলোকে ধন্যবাদ জনাই আজিলৈ সবিশেষৰ পৰা মই প্ৰাঞ্জলসকলে বিদায় লৈছোঁ ধন্যবাদ